দেখিছে ড্ৰেছেছ কৰি আছোঁ, মই এতিয়া যাব লাগিছোঁ জোৰোণলৈ। আজি জোৰোণ হয় আমাৰ, আৰু কিন্তু ভিডিঅ'টো আপোনালোকে জোৰোণৰ দিনা নাপায়, জোৰোণৰ পিছদিনা বা তাৰ এদিন পিছতহে পাব, কাৰণ লগে লগেতো আপলোড নকৰোঁ ন। তো জোৰোণত কেনেকৈ যাওঁ, কি কি লৈ যাওঁ, গোটেইখিনি দেখুৱাই যাম আৰু কি কি হয় সকলোখিনি দেখুৱাম। তো ভিডিঅ'টো সেইকাৰণে চাই থাকক। বেগটো দেখাই দিয়া, এবাৰ ধুনীয়া লাগিছে ন মাইনু, ভিডিঅ' কাৰণে তুমি ব্লগত দিবা নেকি? অঁ ব্লগত দি আৰু মই চবেই এতিয়া ৰেডি হৈ আছে, চব ব্যস্ত আৰু আমি এতিয়া ওলাব লৈছোঁ।
আজি কেইটা বজাৰ পৰা হয় এতিয়া তিনিটা চাৰিটা অলপ সোনকালে কৰিবি চাই মেলি যাম চকু চকু লগাই একদম তো এতিয়া আমি চাহ চাহ খালোঁ জোৰোণ পিন্ধাই কিনে আৰু